নমস্কাৰ প্ৰেমানন্দ সরকারৰ আন এটা ভিডিঅলৈ আপোনালোকক স্বাগতম জনাইছো আজি আহিছো কাৰণ বিহুৰ বতৰ বহাগ বিহু না সবেতো আৰু সবে কিছু মানে ভাবে বিহুতে এখন স্কুটি এখন লও বা গাড়ী এখন লও বা বাইক এখন লও সেইটো কাৰণে আপোনালোকক আজি দেখুৱাবলৈ আহিছো কি স্কুটি ল'লে ভাল হ'ব তাকে আমি এখন শ্ব'ৰুমত আহিছো এইটো শ্ৰী গোবিন্দ টিভিএছ প্ৰথমে আপোনালোকক টিভিএছৰ এখন স্কুটি দেখুৱাম কেনেকুৱা স্কুটি তাতে আৰু এয়া চব কাষ্টমাৰ বহি আছে আহক ভিতৰলৈ যাওঁ এটা স্কুটিখন চাম কোনখন স্কুটি বেছি ভাল হ'ব কাষ্টমাৰ বহি আছে এতিয়া তেওঁলোকৰ নামটো জানিম দাদা নামটো কি আপোনাৰ দীপক কুমাৰ বৰা দীপক কুমাৰ বৰা ক'ৰ পৰা আহিছে মায়াঙৰ পৰা এই মায়াঙৰ পৰা আহিছে দীপক কুমাৰ বৰা আৰু এওঁলোক ল'ৰা অঁ মানে ল'ৰাৰ কাৰণে মানে স্কুটিখন কিনিব আৰু মানে কি কৰিবা স্কুটি লৈ কিমান ক্লাছত পঢ়ি আছা ফাইনেল দিছা এইবাৰ মানে এইবাৰ মানে আগত মানে স্কুটি চলাবা আৰু এতিয়া কি কি স্কুটি ল'ম বুলি ভাবিছে এওঁলোকে চাওক এণ্ট্ৰক ল'বলৈ আহিছে একদম মষ্ট ডিমাণ্ডেড স্কুটি এতিয়া এণ্ট্ৰকখন চাওঁ একবাৰ নে কি কয় একদম কি ধুনীয়া এইখন চাওক স্কুটি আচ্ছা ফিচাৰ্ছবিলাক কি কি আছে এইটো চাওক চাবিটো চাওঁ এইখন ল'ব ন ধুনীয়া পচন্দ হৈছে আপোনাৰ চাই লওঁ একদম প্ৰথমে ময়ে টেষ্টিং কৰোঁ নেকি না কি কয় এয়া চাওক বা এটা মাইলেজ দেখাইছে এইফালে দেখাই দিয়া মিটাৰটো মানে কি ষ্টাৰ্ট কেনেকুৱা হয় মানে ষ্টেণ্ডটো নুঠালে ষ্টাৰ্ট নহয় ধুনীয়া টেকন'লজি আহিছে এইটো ষ্টেণ্ডটো যদি থাকি যায় স্কুটিত চাবি লগালেও আপুনি হেৰি কৰিলে এই আশা ষ্টাৰ্ট নহয় মানে মই ইয়াক উঠাই দিছোঁ এই আশাক ষ্টাৰ্ট হৈ গৈছে মানে নতুন টেকন'লজিবিলাক হয় নহয় নতুন টেকন'লজি বা বা ধুনীয়া এই আশাক ষ্টেণ্ড নমাই দিছোঁ নিজে নিজে হেৰি হ'ল মানে ভৱিষ্যতলৈ যাতে কোনেও যাতে এক্সিডেণ্ট নহওক তাৰ প্ৰতি মানে কোম্পানীয়ে লক্ষ্য কৰি মানে এইবিলাক ফিচাৰ্ছবিলাক দিছে আৰু বেলেগ কি ফিচাৰ্ছ আছে চাওঁ ৰ'ব আচ্ছা ৰ'ব মাইলেজ চাইলেজ কেনেকুৱা ধুনীয়া হয় ন ঠিক ঠাক আৰু ঠিক ঠাক আছে ন 45 45 ন মানে নতুন অৱস্থাত 45 দিব তাৰপিছত আৰু মানে ছাৰ্ভিচিং কৰি থাকিব তাৰপিছত আৰু প্লাছ আহি থাকিব ন ঠিক আছে বাৰু বেষ্ট অফ লাক মুড আছে এইখনৰ তিনিটা মুড দুটা মুড আছে অঁ অঁ অ' ইয়াতে আৰু নতুন এটা ফিচাৰ্ছ আছে তিনিটা মুড মানে কেনেকুৱা ৰেচমড আৰু ষ্ট্ৰীট মুড ৰেচ মানে কেনেকুৱা মুডত মানে 100+ ৰানিং হ'ব অঁ উঠিব আৰু অঁ আৰু ষ্ট্ৰীট মুডত 100 নুঠে আৰু নৰ্মেল আৰু মাইলেজটো অলপ বেছি ষ্ট্ৰীট মুডত মানে মাইলেজটো কেনেকুৱা টাইপ মাইলেজটো আৰু কি ষ্ট্ৰীট মুডত আৰু নৰ্মেল চলাব পাৰোঁ নৰ্মেল আৰু ৰেচ ৰেচ মুডত আৰু স্পীড যাব পাৰিব অঁ মানে ইয়াৰ মানে এনেকুৱা মান আছে ইয়াতে অঁ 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 কেনে কেনে কেনেকুৱা টাইপ আপুনি অলপ দেখাই দিয়ে ব্লুটুথ আছে মানে ইয়াতে মানে ফোন কৰিলে গম পাব নেভিগেশ্যনবিলাক নেভিগেশ্যন চাব পাৰিব মানে ব্লুটুথ আছে চাওক নতুন টেকন'লজি ব্লুটুথ আছে ইয়াতে মানে কোনোবাই যদি ফোন কৰে গম পাব ইয়াতে মানে উঠি আহিব ডিছপ্লেত উঠি নেভিগেশ্যন চাব মানে ক'ৰবাত যাইছে যদি মেপখন ইয়াতে চাব পাৰিব অঁ মানে ক'ৰবাত যদি যায় আপোনালোকে মানে হেৰিটো মানে চাব পাৰিব মানে নেভিগেশ্যনটো ইয়াৰ পৰা চাব পাৰিব যে কোনফালে যাই আছে পূবেদি যাই আছে না পশ্চিমেদি যাই আছে চব মানে গম পাব ইয়াতেই ন সেইখনতো এইখনত আৰু এখন আপোনালোকক দেখুৱাওঁ এইখনেই এক এণ্ট্ৰকে হয় টেক্সটি নতুন মানে নতুন মানে হেৰি আহিছে আৰু নতুন টেকন'লজি ইয়াতে ইউজ কৰা হৈছে ডাবল ডিছপ্লে ডাবল ডিছপ্লে
বা এইটো ডাবল ডিসপ্লেটো একবাৰ দেখাই দিয়া এ সাবিটো কত আনে সাবি জান চল এইটো আছে লওলে এখন সাক নতুন টেকনোলজি আইছে মানে ইয়াতে কি ফেসবুক WhatsApp Instagram এ ধলে নোটিফিকেশন আইব ফেসবুক WhatsApp আৰু কি Instagram সব মানে ইয়াতে নোটিফিকেশন আহি থাকিব ওয়াও ও ব্যাটারি কি এখন চার্জত চলে নেকি চার্জত চলে মানে আপোনাৰ মোবাইলটো কিমান ব্যাটারি ব্যাকআপ আছে এটো ব্যাটারিটো মানে কিমান হেৰি আছে গুটেন দেখাব ওয়া কি কব আর কি টেকনোলজি আইছে এটা আপোনাৰ খুব নামটো কওকচোন রূপম কলিতা এই রূপম কলিতার ডিলার আর আপনারে এটা আপনি যেহেতু তেওয়ে যেহেতু আছে আর কি অফার সফার আছে না হেলমেট ফ্রি হেলমেট ফ্রি অ্যাকসেসরিজ বিলা ফ্রি হ্যাঁ স্টেন লেডিস ফুট ড্রেস হ্যাঁ বিলা ফ্রি আর বা এটা বহাগর উৎসব তাতে মানে তেওলোকে বহুত বাম্পার অফার দি আছে আর অন টেবুলত বইলে আর কিবা এই কিনৰ ভিতৰ যদি লয় 5 তারিখৰ ভিতৰ ললে এটা মোবাইল ফ্রি আছে বা মোবাইল ফ্রি আছে এবাৰ কি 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 মোবাইল দিব না হ্যাঁ 14000 টকা দামী মোবাইল 14000 টকা দামী মোবাইল ফ্রি পাবো 25 তারিখৰ ভিতৰ লব লাগিব 25 তারিখৰ ভিতৰ যদি লয় আপোনালোকে এই চন্দ্ৰপুৰত আহক আৰু অফার লৈ যাওক মোবাইল লৈ যাওক মোবাইল কিনিবৰ কাৰণে এই যাব নালাগে স্কুটি এখন লক আৰু মোবাইল লৈ যাওক কিমান ধুনীয়া চাওক আচ্ছা আপুনি কওকচোন মায়াঙৰ পৰা আহিছে হয় এতিয়া চইচ কৰিছে এইখন আপোনালোকৰ কিবা অফাৰ চফাৰ পাইছে নাই তেওঁলোকে সেইটো অফাৰত পোৱা নাই আৰু নেক্সট মানে চলিব আৰু চলিব আৰু অ মানে ষ্টাৰ্ট হোৱা নাই হ'ব আৰু ষ্টাৰ্ট হোৱা নাই মানে বহাগৰ বতৰত মানে ষ্টাৰ্ট হ'ব আৰু পাঁচদিনমান হ'ব কালিয়ে ল'ব লাগিছিলে দিয়ক ভাল লাগিছে আপুনি যিখিনি তথ্য দিলে তাৰ বাবে আপোনাক ধন্যবাদ জনাইছোঁ আমাৰ ইউটিউব চেনেল তৰফৰ পৰা থেংক ইউ থেংক ইউ